চিন্তাটো এইকাৰণে আহিল যে মই এই বিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ আৰু বৰ্তমান এগৰাকী কৰ্মৰত শিক্ষক আৰু মুৰব্বী হিচাপে মই দায়িত্ব পালন কৰি আছোঁ। আৰু শিক্ষাগুৰুসকল মোৰ লগত আছে বা শিক্ষাগুৰুসকলৰ স্মৃতি বিজড়িত গোটেই কথাবিলাকে মোৰ হৃদয়ত খুন্দিয়াই থাকে আৰু তেখেতসকলক পুনৰ বিদ্যালয়লৈ মাতি অনাৰ যিটো হাবিয়াস, সেই হাবিয়াসটো থকাৰ কাৰণে পৰিচালনা সমিতিৰ লগত মই আলোচনা কৰি সিদ্ধান্ত গ্ৰহণ কৰিলোঁ আৰু আমাৰ শিক্ষক শিক্ষয়িত্ৰী কৰ্মচাৰীসকলৰ লগতো আলোচনা কৰিলোঁ কৰি আজি এই অন্তৰংগ এদিন শীৰ্ষক নামেৰে এই অনুষ্ঠানটি আয়োজন কৰিছোঁ। বিশেষত তেখেতসকলক তেখেতসকলৰ পৰা আশীৰ্বাদ বিচাৰি আৰু তেখেতসকলৰ দিহা পৰামৰ্শ বিচাৰি আৰু লগতে সেই শিক্ষানুষ্ঠানটি যাতে উত্তৰোত্তৰ উন্নতি কৰিব পাৰোঁ আৰু উন্নয়ন পৰিকল্পনা কৰিব পাৰোঁ, তেখেতসকলৰ বিভিন্ন দিহা পৰামৰ্শ বিচাৰি আৰু তেখেতসকলক আন্তৰিকতাৰে লগ পোৱাৰ যিটো বাসনা আছিলে সেই বাসনা উদ্দেশ্য আগত ৰাখি এই অন্তৰংগ এদিন শীৰ্ষক অনুষ্ঠানটি মই আজি মই বুলি ক'লে ভুল হ'ব, আমি আজি ইয়াত অনুষ্ঠিত কৰিছোঁ। দেখা গৈছে কিছু আৱেগিক মুহূৰ্তৰ সৃষ্টি হৈছে, এটা আৱেগিক পৰিৱেশৰ সৃষ্টি হৈছে। হয়, আৱেগিক পৰিৱেশৰ সৃষ্টি হোৱাটো এটা স্বতঃস্ফূৰ্ত এটা কথা, যিহেতু তেখেতসকলৰ বহু স্মৃতি ইয়াত বিজড়িত হৈ আছে, যি স্মৃতিৰ যোগেদি আজি বিশ্বৰ দৰবাৰত বিভিন্ন অঞ্চলত বিভিন্ন স্থানত প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন দিশত কাৰ্যনিৰ্বাহ কৰি আছে আৰু এই সুনামটো অক্ষুণ্ণ আছে, বিদ্যালয়খনো এই সুনাম ধাৰাবাহিকভাৱে অব্যাহত হৈ আছে আৰু তেখেতসকলৰ যি ত্যাগ, সেই ত্যাগৰ বিনিময়ত সেইখিনি অৱধাৰিতভাৱে আছে সমগ্ৰ পৃথিৱীতে, সমগ্ৰ ভাৰতবৰ্ষ বা অসমৰ বিভিন্ন ঠাইত ইয়াৰ ছাত্ৰসকল আছে, তেখেতসকলৰ যথেষ্ট কষ্টৰ বিনিময়ত আজি সমাজৰ বিভিন্ন অংশত বিভিন্ন কোণত সেই ছাত্ৰসকলে কাৰ্যনিৰ্বাহ কৰি আছে, গতিকে তেখেতসকলৰ সেই স্মৃতি নিশ্চয় জড়িত হৈ আছে, বিদ্যালয়খনৰ যি উন্নয়ন সেই উন্নয়নৰ স্মৃতি জড়িত হৈ আছে, অৱধাৰিতভাৱে সেই কথাখিনি এটি তেওঁ তেখেতসকলক বা আমাকো সকাহ বহভাৱে এটা পৰিৱেশৰ সূচনা কৰা বিচাৰি।